guys, welcome back to my channel. Friends, এতিয়া আমি যাওঁ বজাৰত সো কি বজাৰ কৰো আপোনালোকক দেখুৱাম পূজাৰ বজাৰ আৰু যোৱা সো পূজাৰ বজাৰ কৰিব যাওঁ আৰু আপোনালোকৰ লগত মই শেয়াৰ কৰিম এভৰিথিং সো ব্লগটো চাই থাকিব আৰু মই ঘৰত আহি মাত্ৰ গুটি বজাৰখিনি দেখুৱাম তো ব্লগটো চাই থাকিব এইটো ভাল লাগিছে এইটো ব্ল্যাকটো ভাল লাগিছে এইটোতো ভাল লাগা না বিনা ব্ল্যাকটো এইটো ব্লুটো নাই ভাল লাগা নাই ব্ল্যাকটো ভাল লাগা নাই তোমাৰতো সবেই ভাল লাগে দেখোন এইটোতো সিম্পল হ'ব এটা কাম কৰোঁ প্ৰিন্স এইটো ব্ল্যাকটো তাৰে ব্ল্যাকটো লৈ যাওঁ ৰবা ট্ৰাই ৰুমত এই তাৰে ব্ল্যাকটো ক'ত উঠিছে ওলোৱা হেল্ল' ভালেইটো লাগিছে ৰেড চোৱা চ' ফ্ৰেণ্ডছ মই ঘৰ আহি পালোঁ আৰু বস্তু বহুত আনিছোঁ কিন্তু মই ব্লগটো মই কালিহে ভালকৈ শ্বুট কৰিম এতিয়া বহুত ৰাতি হৈ গৈছে ভাগৰ লাগিছে প্ৰিন্সৰ আৰু মানে দুযোৰমান মেখেলা চাদৰ মই আনিছোঁ মানে বাইদেউহঁতৰ কাৰণে আৰু বহুত কিবা মানে সেইখিনি গোটেইখিনি মই আপোনালোকক দেখুৱাম মই কালি আকৌ ৰিশ্বুট কৰিম ব্লগটো মানে ৰিশ্বুট মানে এইটো ব্লগে কণ্টিনিউ কৰিম তো আজিৰ কাৰণে বাই বাই মই কালি লগ পাই আছোঁ আপোনালোকক হেল্ল' চ' মই এতিয়া আপোনালোকক আনবক্সিং কৰি মই কি ল'লোঁ মানে ইউটিউবৰ পইচা দি মই এইবাৰ চবকে গিফ্ট দিছোঁ গৌতমক দিছোঁ আৰু মামীক দিছোঁ মানে শাহুমাক দিছোঁ তাৰপিছত আৰু বহুতক দিছোঁ মই কি দিছোঁ আপোনালোকক দেখুৱাম মানে মোৰ দাদাৰ বাচ্চাকেইটা গৌতমৰ বাইদেউৰ বাচ্চা চবৰে কাৰণে আনিছোঁ এইবোৰ চাওকচোন গোটেইখিনি মই আনি থৈ দিছোঁ এতিয়া মই আপোনালোকক এটা এটাকৈ আনবক্সিং কৰি দেখুৱাম আৰু দুযোৰমান কাপোৰ মানে মই আনিছিলোঁ মানে মোৰ শাহুমাৰ কাৰণে যোনটো মেখেলা চাদৰ আনিছিলোঁ তেওঁ অলৰেডি চিলাব দিলে চ' মই ৰেকৰ্ড কৰি থৈ দিছোঁ সেইখিনি মই বেলেগকৈ দেখাম এইটো ব্লগতে দেখাম আৰু এতিয়া মই ধুনীয়াকৈ আপোনালোকক আনবক্সিং কৰি দেখুৱাই চ' ফাৰ্ষ্টতে আপোনালোকক মই দেখুৱালোঁ মই চিটি চেণ্টাৰৰ পৰা লৈছোঁ এইটো কুৰ্তি কাৰণ তাতেতো ভালকৈ দেখাব নোৱাৰি ট্ৰাই ৰুমত চ' মই এতিয়া ভালকৈ দেখাইছোঁ এইটো এটা দীঘল কুৰ্তি হয় মই পিন্ধিলে বাৰু আপোনালোকে দেখিব ব্লগত আৰু ইয়াৰে পিছপিনে এনেকুৱা কাম কৰা আছে আৰু চাৰ্টৰ নিচিনা হয় গোটেইটো এয়া চাওক গোটেইটো এনেকুৱা হয় পিন্ধিলে বহুত ভাল লাগে ফিগাৰটো চ' এইটো হ'ল ডাব্লিউৰ পৰা আনিছোঁ মই আৰু প্ৰাইচটো ইয়াৰে 3,999 হয় আপোনালোকে অনলাইনো কৰিব পাৰিব অনলাইনো আনিব পাৰিব ডাব্লিউৰ ৱেবছাইটৰ পৰা কিন্তু মই চিটি চেণ্টাৰৰ পৰা আনিছোঁ আৰু এইটো আনিলোঁ অৰেলাৰ পৰা চবখিনি একেলগতে থোৱাৰ কাৰণে অলপ হেৰি হ'ল এইটো আনিছোঁ মই অৰেলাৰ পৰা এইটোৰ প্ৰাইচটো হ'ল আপোনাৰ 2400 আৰু এইটো বহুত চাইড পিন্ধিব পাৰি আপোনালোকে এনেকৈও পিন্ধিব পাৰিব আৰু দুটা চাইড মানে এইটো চাইড কৰিও পিন্ধিব পাৰিব এইটো হোৱাইট আৰু ব্লু হৈ আছে মানে বহুত চাইড পিন্ধিব পাৰে এইটো হ'ল অৰেলাৰ আৰু এইটো মই এটা টপ লৈছিলোঁ মিন্ট্ৰাৰ পৰা মই স্কিনত লগাই থৈ দিছোঁ প্ৰাইচটো মই পাহৰিলোঁ একজেক্টলি এইটো আপোনালোকে ধৰিব পাৰিছেনে এইটো কলাৰ আছে ডিপ ভি নেক হয় আৰু এইটো মই মিন্ট্ৰাৰ পৰা আনিছোঁ এইটো মই স্কিনত লগাই দিছোঁ আৰু ইয়াৰে লগত মেচিং মই এটা প্লাজো আনিছোঁ এইটো এটা প্লাজো আনিছোঁ যোনটো জাষ্ট চেইন এটা আছে চিপ আৰু এইটোও মই স্কিনত চব গোটেইখিনি লগাই দিম আপোনালোকক যদি লাগে মিন্ট্ৰাৰ পৰা আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব আৰু এইটো এটা লৈছোঁ এইটো এটা জিন্সৰ লগত পিন্ধা কুৰ্তি হয় মই ৰেড কালাৰ বহুত ভাল পাওঁ আৰু চব বস্তু ৰেড আৰু ব্লেক ৰেড এণ্ড ব্লেক ভাল পাওঁ আৰু য়েল্ল'ও ভাল পাওঁ কাৰণ প্ৰিন্সে য়েল্ল' কালাৰটো ভাল পায় চ' মোৰো য়েল্ল' কালাৰটো ভাল লগা হৈ গ'ল আৰু এইটো এটা লৈছোঁ এইটো মই স্কিনত লগাই দিম য়েছ আৰু এইটো পিন্ধাই নাই এইটো এটা টপ লৈছোঁ এইবোৰ চব মই মিন্ট্ৰাৰ পৰা লৈছোঁ দেই এইটো হাতটো এনেকুৱা আছে টপৰ আছে আৰু ইয়াতে অকণ কাম কৰা আছে এইটো অকণ শ্বৰ্ট হয় জিন্সৰ লগত পিন্ধিবৰ কাৰণে ভাল হ'ব আৰু এইটো এটা লৈছোঁ এইটো বাৰু মই স্কিনত লগাই দিম আপোনালোকক
এইটো মই লৈছোঁ মিন্ট্ৰাৰ পৰা। ইয়াৰে তলত এনেকুৱা লবৰ আছে, মানে কমফৰ্ট হয়, কাৰণ স্কুটি চলাওঁ। চ' এনেকুৱা লবৰটো থাকিলে মানে এইটো আটকি ধৰে, ত' মানে উৰি যোৱাৰ চান্সটো কম থাকে। চ' এইটো এটা ল'লোঁ। এইটো হৈ গ'ল। এতিয়া মই দেখুৱাওঁ গৌতমৰ কাৰণে মই কি কি ল'লোঁ। পুমাৰ পৰা লৈছোঁ এইটো। আপোনালোকক মই কৈ দিওঁ যে পুমাৰ এইটো পকেমনৰ এডিশ্যনৰ নতুন আহিছে। যোনে যোনে পুমাৰ ব্ৰেণ্ড পিন্ধে তেওঁলোকে জানে, আৰু যোনে গম পোৱা নাই মই তেওঁলোকক কৈ আছোঁ যে পুমা আৰু পকেমনৰ এইটো পুমাক মানে পকেমনৰ এডিশ্যন। এইটো দেখিছেনে? এইটো প্ৰাইচটো বাৰু আপোনালোকে অনলাইন চাব পাৰিব। মই একজেক্টলি পাহৰিলোঁ, আৰু প্লাছ আপোনালোকে অনলাইনে চাই ল'ব কিমান প্ৰাইচ হয় এইটো। কাৰণ ছোৱালীবোৰ কৈছোঁ, ল'ৰাবোৰ বাৰু দামটো নকওঁ, কাৰণ মোৰ বেছিভাগ ভিউৱাৰ্ছ ছোৱালীয়ে হয়, সেইকাৰণে দামটো পোৱা নাই বাৰু মই। আৰু এইটো ল'লোঁ, এইটো পুমাৰ হয়, আৰু পুমাত ফাৰাৰী এডিশ্যন। এয়া পুমাৰে হয়, এইটো ফাৰাৰী এডিশ্যন। এইকেইটা পিছে মই দিছোঁ দেই তাক, ইউটিউবৰ পইচা দি। একচুৱেলি ইউটিউবৰ অকণমান অলপ চলপকৈ আহি আছে, আৰু এক্সট্ৰা কামাই হ'লে গিফ্ট দিব নিজৰ মানুহখিনিক বহুত ভাল লাগে। আৰু গৌতমে মোক কামোৰ দি আছে যে এইটো লাগে সেইটো লাগে, মোকো দিবা। ইয়াৰ পৰাইতো এনেই লুটি থাকোঁ। চ' ঠিক আছে হ'ব, কিন্তু মোৰ কাপোৰখিনি কিন্তু মই তাৰ পইচা দি লৈছোঁ। চ' মই দি দিলোঁ তাক। আৰু এইটো এটা ল'লোঁ। এইটো কিহৰ আছিলে? ইউনাইটেড কালাৰ অফ বেনি, দেখিছেনে? ত' এইটো এটা ল'লোঁ য়েল্ল' কালাৰ, আৰু ইয়াৰ য়েল্ল' নাছিলে। এয়া ষ্টপৰ পৰা এইটো লৈছোঁ। এইটো চব চিটি চেণ্টাৰৰ পৰাই লোৱা গৈছে, কাৰণ আমি চিটি চেণ্টাৰত যোৱা যায়, কাৰণ আজিকালি পাৰ্কবোৰ যিহে হৈছে, মানে ভাল খেলিব লগা নায়েই। চ' আৰু এইটো লৈছোঁ মোৰ দাদাৰ ল'ৰাটোৰ কাৰণে। এইটো হৈছে চুৱেট চাৰ্ট দাদাৰ ল'ৰাটোৰ কাৰণে, কাৰণ ঠাণ্ডা আহি আছে, আৰু ঠাণ্ডা আহি আছে যিহেতু ঠাণ্ডাৰ কাপোৰ বহুত লাগে। চ' ভাবিলোঁ চাৰ্ট দিয়াতকৈ ইয়াক এবাৰ এটা চুৱেট চাৰ্ট লৈ আহিছোঁ মোৰ ডাঙৰ দাদাৰ ডাঙৰ ল'ৰাটোৰ কাৰণে। এইটো আৰু এইটো লৈছোঁ মোৰ সৰু দাদাৰ ছোৱালীজনীৰ কাৰণে। এইটো এটা জিন্সৰ ফ্ৰক লৈছোঁ। আৰু গৌতমৰ বাইদেউৰ ডাঙৰ বাইদেউৰ ল'ৰাটোৰ কাৰণে লৈছোঁ এইটো এটা। এইটো হৈছে চুৱেট চাৰ্ট। আৰু এটা লৈছোঁ, ৰ'ব এক মিনিট, চৰি, তাৰমানে মই দুটা পাহৰি গৈছোঁ। এইবিলাক ফাৰ্ষ্ট ক্ৰাইৰ পৰা আহিছিলে। মোৰ ডাঙৰ দাদাৰ সৰু ল'ৰাটোৰ কাৰণে আনিছোঁ এটা টি চাৰ্ট ফাৰ্ষ্ট ক্ৰাইৰ পৰা। এইটো এটা টি চাৰ্ট আনিছোঁ পূজা বুলি। আৰু গৌতমৰ সৰু বাইদেউৰ টিকলিটোৰ কাৰণে আনিছোঁ এটা ড্ৰেছ। এইটো হাতটো ফুল হয় এইখিনি। আৰু আনিছোঁ মেখেলা চাদৰ। আৰু এইখিনিতে মই কৈ দিওঁ, মই মেখেলা চাদৰ কেইযোৰ আনিছোঁ অনলাইন। আৰু অনলাইন মই আনিছোঁ মোৰ চিনাকি সংগীতা বাৰ পৰা আৰু ভনিতা বাৰ পৰা। মই স্ক্ৰীণত তেওঁলোকৰ নম্বৰবোৰ দি দিম। আপোনালোকক যদি লাগে তেওঁলোকক ফোন কৰিব, কণ্টেক্ট কৰিব আৰু আনিব পাৰে। এইবোৰ মেখেলা চাদৰ। মই এটা কাম কৰোঁ, মই মেখেলা চাদৰ কেইযোৰ মই বেক কেমেৰা কৰি ভালকৈ দেখুৱাই দিম। আৰু মই কেইটামান মিন্ট্ৰাৰ বস্তু অৰ্ডাৰ দিছোঁ। মোক শাহুমাই কৈছে যে তুমিও লোৱা, তোমাক মই দিম। চ' এতিয়ালৈকে আহি পোৱা নাই। যদি মই ভিডিঅ'টো আপলোড কৰাৰ আগলৈকে আহি পায়, তেতিয়াহ'লে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সেইকেইটা বস্তুও। আৰু যদি আহি নাপায় তেতিয়াহ'লে কেতিয়াবালৈকে শ্বেয়াৰ কৰিম। চ' এনেকুৱা মেখেলা চাদৰ কিছুমান আহিছে, মই বেক কেমেৰা কৰি আপোনালোকক দেখুৱাই আছোঁ। আৰু এইকেইযোৰ কাপোৰ মই যাৰ পৰা লৈছোঁ তেওঁলোকৰ ফোন নম্বৰকেইটা মই ডিছপ্লেত দি থৈ দিছোঁ। আপোনালোকৰ যদি ভাল লাগে বা কাপোৰ যদি অৰ্ডাৰ দিব লগা থাকে তেওঁলোকক অৰ্ডাৰ দিব পাৰে। আৰু এই দুইযোৰ কাপোৰ লৈছোঁ মই গৌতমৰ বাইদেউহঁতৰ কাৰণে পূজা গিফ্ট বুলি। আৰু এইযোৰ লৈছোঁ মোৰ শাহুমাৰ কাৰণে। মই মোৰ ফালৰ পৰা গিফ্ট দিছোঁ, যিহেতু ইউটিউবৰ পৰা অলপ চলপ মই পইচা পাইছোঁ। চ' মাকটো দিমেই। চ' এয়া মাৰ কাৰণে মই এইযোৰ লৈছোঁ মিচিং ষ্টাইলৰ, তেওঁৰ এনেকুৱা নাছিলে। চ' ফ্ৰেণ্ডছ, আপোনালোকে চাগে ভাবিছে কি চবৰে কাৰণে ল'লে, প্ৰিন্সৰ কাৰণে কিয় লোৱা নাই? একচুৱেলি প্ৰিন্সৰ কেইদিনমান আগতে বাৰ্থডে গ'ল, আপোনালোকে জানে। আৰু প্ৰিন্সৰ বাৰ্থডেত ইমানবোৰ কাপোৰ উঠিছে, মানে কি ক'ম, বহুত কাপোৰ উঠিছে। আৰু মই প্ৰায় সেয়া কাপোৰবোৰ কিনিয়ে থাকিব লগা হয়, কাৰণ নতুন কিছুমান কাপোৰ আছে তাৰ যোনবোৰ মই এতিয়ালৈকে তাক পিন্ধোৱাই নাই। আৰু এতিয়া ঠাণ্ডা আহি আছে, আৰু তাক গৌতমৰ বাইদেউহঁতে দিব, মোৰ দাদাহঁতে দিব, মোৰ বাহঁতে দিব, চবেই দিবই পূজা। চ' ভাবিলোঁ এইবাৰ এতিয়া নিকিনো, ঠাণ্ডা আহিব, ঠাণ্ডাৰ কাপোৰ লাগিবই। আৰু মই মোৰ বাইদেউৰ ল'ৰা দুটাৰ বস্তুখিনি ইয়াতে অনা নাই, আপোনালোকে চাগে দেখা নাই, কাৰণ সিহঁতক লাগে কিবা বেগ। চ' ভাবিছোঁ সিহঁতে আহিব পূজাৰ সময়ত, তো সিহঁতক লৈ যায়, সিহঁতৰ পচন্দ মতে দি কিবা এটা কিনি দিম। আৰু বহুত ভাল লাগিছে যে নিজৰ পইচা দি চবকে কিবা এটা সৰু সৰুকৈ গিফ্ট দিব পাৰিছোঁ। কিন্তু এটা কথা কৈ দিওঁ, এইখিনি গোটেইখিনি মই মোৰ পইচা দি কিনা নাই, অলপমান গৌতমেও দিছে, মোৰখিনি গৌতমে দিছে, আৰু মোৰ বস্তুখিনি গৌতমে দিছে, আৰু মোৰ শাহুমায়ো দিছে। সেনেকৈ মিলি কিন্তু ইয়াৰে আধা পইচা মোৰ হয়, মই মোৰ ফালৰ পৰা দিছোঁ। তো সেইকাৰণে মনটো বহুত বেছি ভাল লাগিছে। চ' আপোনালোকে চাব আৰু ক'ব কমেণ্টত কেনেকুৱা লাগিছে। আজিৰ ভিডিঅ'টো এইখিনিতে এণ্ড কৰোঁ। যদি চেনেলটো ভাল লাগিছে লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব, আৰু হেপ্পী পূজা।
লাভ ইউ, বাই বাই।